নমস্কাৰ, পুনৰবাৰ সকলোকে আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি আকৌ এটা ভিডিঅ' লৈ আহিছোঁ। আজিৰ অৱশ্যে মই ৰেচিপিৰ ভিডিঅ'হে দিম, যিহেতু বহুত দিন ৰেচিপি তেনেকৈ দিয়াই নাই, গতিকে ভাবিলোঁ আজি ৰেচিপি এটা দিওঁ। তাৰ আগতে এটা কথা কৈ লওঁ, আপোনালোকক বহুত বহুত ধন্যবাদ যিসকলে মোক 500 ছাবস্ক্ৰাইবাৰ কৰি দিলে। মই সিদিনালৈকে সিদিনা কৈছিলোঁ আগৰ ভিডিঅ'টোত যে মোৰ মানে 500 হ'বলৈ আৰু এটা বাকী, কিন্তু আপোনালোকে ইমান বেছি মৰম দিলে যে 500 পাৰ হৈ গুচি গ'ল। তাৰ কাৰণে বহুত ধন্যবাদ যিসকলে ছাবস্ক্ৰাইব কৰিলে, আৰু যিসকলে এতিয়ালৈকে কৰা নাই তেওঁলোকেও কৰিব বুলি আশা কৰিলোঁ। যি কি নহওক, আজি ৰেচিপি এটা লৈ আহিছোঁ। ৰেচিপি মানে যিহেতু ইমান বেছি গৰম পৰিছে, গৰমৰ দিন আহি পালেহি, গতিকে ভাবিলোঁ আজি টেঙাৰ এটা ৰেচিপি দিওঁ, যিটো আমি গৰমত সকলোৱে খাব পাৰোঁ আৰু আমাৰ স্বাস্থ্যৰ কাৰণে খুব উপকাৰী। আচলতে গৰমত আমি কুজি থেকেৰা চৰবতেই হওক বা আমি জোল বনায়ো খাব পাৰোঁ এনেকৈ আঞ্জাৰ লগত। গতিকে ভাবিলোঁ আজি কুজি থেকেৰাৰে মাছৰ এটা ৰেচিপিকে দিওঁ। আৰু মাছ মানে মই ৰৌ মাছ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে এইটো ৰেচিপিত যিকোনো ধৰণৰ মাছ ল'ব পাৰে, সৰু মাছো ল'ব পাৰে, ডাঙৰ মাছো ল'ব পাৰে, কথা নাই। আৰু যিসকলৰ ঘৰত কুজি থেকেৰা নাথাকে তেওঁলোকে অৱশ্যে বৰঠেকেৰাও ব্যৱহাৰ কৰিব পাৰে। আপোনালোকৰ নিজৰ পচন্দ অনুযায়ী ল'লেই হ'ল। ৰেচিপিটো একেবাৰে সাধাৰণ, চাবলৈ নাপাহৰিব আৰু চাই ঘৰত এবাৰ ট্ৰাই কৰিবলৈও নাপাহৰিব। আৰু যদি ৰান্ধি খাই চায় তেনেহ'লে কেনে পালে মোক জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব। তেনেহ'লে ব'লক আজি আমাৰ ৰেচিপিটোলৈ আগবাঢ়ো। প্ৰথমে মই আলুকেইটা বইল কৰি লৈছোঁ, আমাক আলু লাগিব। ইয়াত মই লোকেল আলু লৈছোঁ, 6টা আলু লৈছোঁ। লোকেল আলু এইকাৰণে লৈছোঁ যে এইকেইটা খাবলৈ খুব টেষ্টি হয়, মই খাই খুব ভাল পাওঁ, সেইকাৰণে ল'লোঁ। আৰু গেছটো অন কৰি আলুকেইটা মই 3টা চিটি মাৰি বইল কৰি ল'ম, আৰু তেতিয়ালৈকে মই বাকীখিনি যোগাৰো দেখাই দিওঁ। ইয়াত মাছকেইপিচ মই ফ্ৰাই কৰি ল'লোঁ, আৰু লৈছোঁ অকণমান ক'লা সৰিয়হ আৰু কেইটুকুৰামান থেকেৰা, কুজি থেকেৰা। এইখিনি শুকুৱাই থৈ দিয়া হয়, প্ৰায় দুবছৰমানৰ পুৰণি। এতিয়া এইখিনিক আমি ৰস উলিয়াব লাগিব, গতিকে ইয়াত দিব লাগিব গৰম পানী। আপোনালোকে এটা কথা মন কৰিব, ঠাণ্ডা পানী যদি দিয়ে তেনেহ'লে ৰস ওলাবলৈ বহুত সময় লাগে, গতিকে খুব কম সময়তে ৰস উলিয়াবলৈ হ'লে গৰম পানী ব্যৱহাৰ কৰিব লাগে। মই ইয়াত প্ৰায় আধা বাতি গৰম পানী ব্যৱহাৰ কৰিছোঁ। আলুকেইটা বইল হ'ল আৰু এইখিনি মই উলিয়াই ভালকৈ ভাঙি লৈছোঁ। দেখিছেনে কিমান মচমচীয়া আলু হয়? লোকেল আলুৰ সেইটোৱে কামাল, খাবলৈ খুব সোৱাদ হয়। আৰু এনেদৰে মই একেবাৰে মিহি কৰি দিয়া নাই, অলপ গোটা গোটাকৈ থৈছোঁ। আলুখিনি পিটিকি ল'লোঁ। এতিয়া কেৰাহীখনত মই মাছকেইপিচ আকৌ অকণমান গৰম কৰি দিছোঁ। আচলতে আগতেই মই এইখিনি ফ্ৰাই কৰি থৈছিলোঁ, তথাপিও আকৌ অকণমান গৰম কৰিবলৈ বুলি এনেকৈ তেলতে দি দিলোঁ। অলপ সময় লুটিয়াই থকাৰ পাছত এইখিনি মই নমাই থ'ম ভালকৈ। মই ইয়াত ৰৌ মাছ লৈছোঁ, আপোনালোকে যিকোনো মাছ ল'লেও হ'ব, সৰু মাছ হওক বা ডাঙৰ মাছ, যিকোনো এবিধ মাছ ল'ব পাৰিব। ৰৌ মাছ খাই ভাল পাওঁ কাৰণে ৰৌ মাছকে ল'লোঁ। মাছকেইপিচ মই নমাই থ'লোঁ। এতিয়া মাছ ফ্ৰাই কৰা তেলখিনিতে মই এতিয়া দি দিম সৰিয়হকেইটা। এইকেইটা দিয়াৰ পাছত খুব ফুটিলে, গতিকে সৰিয়হ দিয়াৰ পাছতে ঢাকনখন লগাই দিব, মই লগাবলৈ পাহৰিলোঁ আৰু বহুত ফুটিলে। এতিয়া ইয়াত আলুখিনি দি দিলোঁ। গোটেইখিনি দিয়াৰ পাছত মই অকণমান সময় লৰাই থাকিম আৰু যিবোৰ বস্তু দিব লাগে, হালধি নিমখ, গোটেইখিনি দি ল'ম। হালধি দিলোঁ, অকণমান হালধি ব্যৱহাৰ কৰিছোঁ, আৰু ইয়াত দিছোঁ সোৱাদ অনুযায়ী নিমখ। এইখিনি দি পুনৰ অকণমান সময় লৰাই থাকিম। মই 5 মিনিটমান আলুখিনি এনেদৰে ভাজি থাকিম, তাৰ পাছতহে বাকী বস্তুবোৰ ব্যৱহাৰ কৰিম। এইখিনি লৰাই লৰাই ভাজি থকাৰ পাছত খুব ধুনীয়া এটা গোন্ধ আহিছে সৰিয়হৰ। এতিয়া দিছোঁ 2টা কেঁচা জলকীয়া। ইয়াত কিন্তু মই আদা নহৰু পিঁয়াজ একো ব্যৱহাৰ কৰা নাই, মাত্ৰ সৰিয়হ অলপ লৈছোঁ আৰু 2টা জলকীয়া দিছোঁ, কেঁচা জলকীয়া। সেইখিনিয়ে ইয়াৰ কাৰণে যথেষ্ট। আপোনালোকে যদি জ্বলা অকণমান খাব বিচাৰে তেনেহ'লে আৰু 2টামান জলকীয়া দিব পাৰে। এতিয়া আমি ইয়াত দিব লাগিব থেকেৰাখিনি। এইখিনি দেখিছেনে ধুনীয়াকৈ ৰং ওলালে। থেকেৰা পৰিমাণটো কমকৈ লৈছোঁ, এইখিনি যথেষ্ট টেঙা হয়, গতিকে অকণমান কম পৰিমাণত থেকেৰা ল'ব। আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ হাতেৰে এনেদৰে ভাঙি দিছোঁ, গৰম পানীত যিহেতু দিছোঁ গতিকে ভাঙিবলৈ সহজ হৈছে। থেকেৰাৰ ৰসখিনি এতিয়া মই আলুখিনিত দি দিম, আৰু গোটেই ৰসখিনি মই দিয়া নাই, যিখিনি শিখা হয় সেইখিনি ৰাখি বাকীখিনি দি দিছোঁ। গোটেই আধা বাতিটো দি দিলে বহুত বেছি টেঙা হ'ব পাৰে, গতিকে মই অকণমান কমকৈ দিলোঁ। এইখিনি দি অলপ সময় লৰাই লৰাই মই এতিয়া পানী যোগ কৰিছোঁ। থেকেৰাখিনি দিয়াৰ পাছতহে আপোনালোকে ইয়াত গৰম পানী ব্যৱহাৰ কৰিব, ভুলতো ঠাণ্ডা পানী নিদিব।
আৰু আমি দুজনৰ জোখাৰে মই ইমানখিনি পানী লৈছোঁ আপোনালোকে যিমান পিচ মাছ লয় বা পৰিয়ালত যিমানজন সদস্য আছে সেই অনুযায়ী পানীৰ জোখটো ল'ব পাৰে আৰু গৰম পানীখিনি দিয়াৰ পাছত মই মাছকেইপিচ ইয়াৰ ওপৰতে দি দিলোঁ আৰু অকণমান পানী যোগ কৰি দিলোঁ পানী যিহেতু শুকাব লাগিব পুতল আহি আহি গতিকে আৰু অকণমান পানী যোগ কৰি দিলোঁ আৰু ঢাকনখন লগাই দিলোঁ পাঁচ মিনিটমান তেনেদৰে থকাৰ পাছত মই পুনৰ মাছখিনি উলিয়াই চাইছোঁ আৰু মাছকেইপিচ হিলুটি হিলুটি কৰি দিছোঁ অকণমান এইখিনিত বেলেগ একো কৰিব নালাগে মাত্ৰ পানীখিনি শুকুৱাব লাগে মাছকেইপিচ লুটিয়াই থাকিব লাগে লুটিয়াওঁতে এটা কথা মন কৰিব লাগে যাতে ই ভাঙি নাযায় দেখিছেনে এইখিনি কেনেকুৱা হ'লগৈ পানীৰ পৰিমাণটো শুকাই গৈছে আৰু আলুখিনি মই তেতিয়াই যি ভাঙি দিছিলোঁ আকৌ ইয়াত নতুনকৈ একো ভাঙি দিয়া নাই যেনেকৈ আছিলে তেনেকৈয়ে থৈছোঁ এইখিনি আচলতে আমাৰ সম্পূৰ্ণ হৈছেই মই শেষবাৰৰ কাৰণে আপোনালোকক দেখালোঁ এইখিনি চাওক মই পানীৰ পৰিমাণটো ইমানতে ৰাখিছোঁ আপোনালোকে যদি অকণমান পনীয়াকৈ খাব বিচাৰে তেনেহ'লে অকণমান পানী বেছিকৈ দিব বা গোটেই পানীখিনি শুকাই যোৱাৰ আগতেই এইখিনি নমাই থ'ব আমাৰ থেকেৰাৰ লগত মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল আৰু মই গেছটো অফ কৰি দিলোঁ এইখিনি এতিয়া পাত্ৰ এটাত উলিয়াই চাওঁ মাছকেইপিচ দি লৈছোঁ দেখিছেনে মাছকেইপিচ প্ৰথমতে ফ্ৰাই কৰোঁতে টান হৈ গৈছিল আৰু এতিয়া কিন্তু একেবাৰে কোমল হৈ গ'ল পানীৰ পৰিমাণটো ইমান হ'লগৈ মই শুকুৱাই দিলোঁ পানীখিনি যিহেতু আমি দুজন মানুহ গতিকে দুজন মানুহৰ জোখেৰে মই ইমানটো গ্ৰেভিকে থ'লোঁ এয়া আমাৰ থেকেৰাৰ লগত মাছৰ আঞ্জা খাবলৈ ৰেডি হৈ গ'ল এইখিনি এতিয়া আমি পৰিৱেশন কৰিব পাৰোঁ ভাতৰ লগত আৰু গৰমৰ দিনত এই ৰেচিপিটো খাবলৈ খুব সোৱাদ লগা হয় আমাৰ আজিৰ ৰেচিপিটো ইমানখিনি আছিল আশা কৰোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পালে মই কিন্তু খাবলৈও ভাল পালোঁ যিহেতু গৰমত টেঙা আমাৰ স্বাস্থ্যৰ কাৰণে খুব উপকাৰী তাতে কুজি থেকেৰা গতিকে আপোনালোকে ঘৰত এবাৰ বনাই খাই চাব আৰু কেনে পালে মোক জনাবলৈ নাপাহৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে মই আগবাঢ়ি যোৱাত সহায় হয় আপোনালোকৰ আচলতে মৰমৰ মোক প্ৰয়োজন গতিকে সেইকণ মৰম আপোনালোকে দিব বুলি আশা কৰিলোঁ তেনেহ'লে আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰিছোঁ পুনৰ আন এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আপোনালোকক লগ পাম তেতিয়ালৈকে বাই বাই।